খাই ভাল পাইছে আৰু তেজপুৰখিনিক মাতি দিয়া নিশ্চয় তেজপুৰ যিহেতু আজি পিছৰ দিনা আৰু আজি আমি আকৌ আহিলোঁ মেডিকেলত। যোৱাকালি আচলতে মেডিকেল কৈ আছিলে যে বেবীক ল'ম, সেইকাৰণে আজি তাইক ল'বলৈ দিছোঁ আৰু তাই খুব হেঁপাহৰে বেবীক লৈছিলে আৰু ইমান ধুনীয়াকৈ মৰম কৰি চাই আছে যে মোৰ দেখিয়েই ভাল লাগি গৈছিল। হেল্ল' এভৰিৱান, ৱেলকাম টু পল্লৱীজ লাইভ। মোৰ নতুন এটা ভিডিঅ'লৈ মই পল্লৱী আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। কাক লৈছা তুমি? এতিয়া আমি আহি গ'লোঁ গোপাত এথেনিক ৰেষ্টুৰেণ্টখনলৈ আৰু এইখন আছে খ্ৰীষ্টিয়ান বস্তিত। আচলতে এইখনৰ কথা ভাইটিয়ে ৰিকমেণ্ড কৰিছিলে যে ভাল হয় আৰু খুব ধুনীয়া ইয়াৰ খানা। আৰু আচলতে আমাক দেউতাও কৈ আছিল যে নাতি হোৱাৰ মানে যিটো ফূৰ্তি সেইটোতে আমাক আচলতে এসাঁজ খুৱাব। আৰু এতিয়া যিহেতু দুপৰীয়া হ'ল আমি এইখনলৈ আহিলোঁ আৰু অৰ্ডাৰ দিয়া হ'ল। ইয়াতে মই আপোনালোকক দেখাইছোঁ, এই আমাৰ আছিলে থালি আৰু ইয়াতে টোপোলা ভাত দিয়ে যিহেতু আমি টোপোলা ভাত খাই ভাল পাওঁ। আৰু ইয়াতে আমি দিছিলোঁ অৰ্ডাৰ হাঁহ দিছিলোঁ, গাহৰি দিছিলোঁ, গাহৰি বইল, গাহৰি ফ্ৰাই আৰু মাছ দিছিলোঁ। আৰু লগতে আছে ইয়াত বহুত বেছি কেইটামান আইটেম, আচলতে এথনিক হয় সেইকাৰণে ইয়াত আইটেমবিলাকো খুব ধুনীয়া আৰু টেষ্ট লাগিল খাবৰ কাৰণে। আৰু নিশ্চয় আকৌ এবাৰ আমি যাম বুলি ভাবি আছোঁ। আৰু এয়া এতিয়া আমি আহিলোঁ গৌপাটত, গৌপাটত জাষ্ট আমি খাই বৈ উঠিলোঁ আৰু এয়া হৈছে অনাৰ, লগ পালোঁ দুলীয়াজনৰ ছোৱালী হয়। অকণমান কোৱাচোন গৌপাটৰ বিষয়ে। গৌপাটখন আমাৰ 2023 হৈছে, মানে এক বছৰ কমপ্লিট হৈছে এতিয়া। ত' আমি ইয়াতে মেইনলি আপাৰ আচামৰ খানাটো দিবলৈ চেষ্টা কৰিছোঁ যিহেতু ময়ো আপাৰ আচামৰে হয়। ত' ইয়াতে টোপোলা ভাতৰ পৰা আৰম্ভ কৰি পৰ্কৰ বহুতখিনি আইটেম পাব, টোপোলা ভাত, পৰ্ক কাৰী, পৰ্ক বইল, তাৰপিছত পাতত দিয়া গাহৰি, খৰিকাত দিয়া গাহৰি, লগতে চিকেন, হাঁহ, সকলোখিনি আইটেম পাব। আৰু চেষ্টা কৰিছোঁ থলুৱা অসমীয়া খানাৰ যিটো টেষ্ট সেইটো ৰাখিবলৈ। চ' এতিয়া তুমি কোৱাচোন কেনেকুৱা পালা খাই? মই যথেষ্ট ভাল পালোঁ, মানে অকণমান দূৰৰ পৰা আহিছোঁ যিহেতু আমাৰ মিডিল আছামেই পৰে তেজপুৰটো, তাত মানে আমি এইখিনি খানা মানে খুব মিছ কৰোঁ। মই যিহেতু আপাৰ আচামৰ হয় আৰু তাই হৈছে দুলীয়াজনৰ, আৰু ইয়াতে আহি পেলাই মই গম পালোঁ যে তাই দুলীয়াজনৰ বুলি। যথেষ্ট ভাল লাগিল, পৰ্কটো টেষ্ট হয় আৰু দাগখিনি ভাল লাগিল। আৰু পৰ্ক আমি আচলতে ফ্ৰাই মানে পেকো কৰি লৈছোঁ, পেক কৰি লৈছে, খাই ভাল পাইছে আৰু তেজপুৰখিনিক মাতি দিয়া। নিশ্চয় নিশ্চয় তেজপুৰৰ যিসকল আহে, আচলতে অসমৰ যিসকল আহে তেখেতলোকে, এবাৰ মই কওঁ যে মোৰ আচলতে ৰিকমেণ্ড কৰিছিলে মোৰ ভাইটিয়ে ইয়াত আহিবৰ কাৰণে। ত' মই আহিলোঁ, যথেষ্ট ভাল পালোঁ আৰু আপোনালোকো আহিব। গৌপাত খুব ধুনীয়া হয় আৰু এড্ৰেছটো এটা ডিটেইলছত কৈ দিবা। গৌপাতৰ এড্ৰেছটো হৈছে আপোনাৰ খ্ৰীষ্টান বস্তি চাৰ্চৰ চাইডেদি অমৰাৱতী পথ, তালৈ আহিব পাৰে। আৰু গুগলতো আপোনালোকে বিচাৰিলে গৌপাতখনৰ লোকেশ্যনটো পাব, আৰু নহ'লেও মোৰ ফোন নাম্বাৰ দিয়া আছে, ফোন কৰিব পাৰে, মই লোকেশ্যন আপোনালোকক দিছোঁ। ঠিক আছে, থেংক ইউ, লগ পাই নিশ্চয় ভাল লাগিব, আকৌ লগ পাম, আকৌ লগ পাম, নিশ্চয়। আচলতে আমি বৰ্তমান আছোঁ গুৱাহাটীতেই, আজি আমাৰ হৈছে 3 নম্বৰ দিন আৰু আজি শিখা আৰু মৰম, আচলতে ভাইটিহঁতৰ ল'ৰাজনৰ নাম, ঘৰত মতা নাম মৰম থৈছে, সিহঁতক আজি ৰিলিজ দিব। প্ৰায় 12:00-1 বজাত সিহঁতি আহি ঘৰ পাবহি, সেইকাৰণে আমি ভাবিছোঁ আজি নাযাওঁ, আমি ঘৰতে অকণমান সৰুকৈ আয়োজন এটা কৰোঁ ৱেলকাম কৰিবৰ কাৰণে মৰমক। সেইকাৰণে ঘৰতে আছোঁ, হাজবেণ্ড আনবি আৰু দেউতা অলপমান বজাৰলৈ ওলাই গৈছে যিহেতু অকণমান যা যোগাৰ কৰিব লাগিব। ভাবিছোঁ আপোনালোকৰ লগত ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰোঁ, সেইকাৰণে আপোনালোকে ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিলোঁ। এতিয়া মায়ে নিজৰ সৰু নাতিৰ বাবে ইয়াতে ৱেলকাম কৰিবলৈ আচলতে সৰুকৈ এটা আমি আয়োজন কৰিছিলোঁ আৰু ইয়াতে মই আপোনালোকক দেখাই দিছোঁ। মৰম আহিবনে এতিয়া? তোমাৰ ভাল লাগিছে? আমি কেক কাটিম দেই ধুনীয়াকৈ। আৰু এয়া একদম সৰুকৈ এটা আয়োজন। দেই
Thank you. মাক অকমান দিয়া আকৌ আপা নিজে অ আপা মই খালোঁ এবাৰ এতিয়া